বিয়া খাবলৈ যোৱাৰ কাৰণে এটা ভাইটালী চেলো গৈছিল আৰু পাঁচফালৰ পৰা মানে উজানি উজানি এটা চেল দুটা চেলো বান্ধি বাৰ বান্ধি ৰলাৰ এটা লৈ আহিছে ৰলাৰ লৈ অহাৰ সময়ত এই ভাইটালী নাওটো টেকত লৈ খুন্দা মাৰি টেকত নাওটো ডুবি গৈছে বিশ থেকে পঁচিছজন মানুহমান আছিল এতিয়া অনুমানিক হিচাপে মই জানো যে তিনিজন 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 বা চাৰিজন এনেকুৱা এটা ভাৱ আছে চাৰিজন দুনিহনে এক্সট্ৰা বাৰু আমাৰ আটানি ইনচাৰ্জ ছাৰ ইয়াতে আহিছে আৰু এছ ডি অ' ছাৰবিলাক আহি তদন্ত কৰি আছে।